নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ তোমালোকক মোৰ এই জব নিউজৰ আন এটা ভিডিঅ' লৈ বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম আসাম ষ্টেট অ'পেন স্কুলৰ বিষয়ে আসাম ষ্টেট অ'পেন স্কুলৰ জৰিয়তে আপোনালোকৰ কি কি লাভালাভ হ'ব পাৰে বা আছাম ষ্টেট অ'পেন স্কুলৰ জৰিয়তে আপোনালোকে কেনেধৰণৰ সুবিধা পাব পাৰে তাৰ বিষয়ে মই আজি আপোনালোকক ক'বলৈ গৈ আছোঁ বন্ধু বান্ধৱীসকল আপোনাৰ যদি হায়াৰ ছেকেণ্ডেৰীত আপুনি যদি জেনেৰেল কাষ্টৰ হয় নাইবা আপোনাৰ যদি হায়াৰ ছেকেণ্ডেৰীত ফিফটি পাৰ্চেণ্টতকৈ ফিফটি পাৰ্চেণ্টতকৈ কম হয় আপুনি টেট দিবলৈ নাপাব বা এছ চি এছ টি অ' বি চি নাইবা এম অ' বি চি হ'লে আপোনালোকে যদি ফৰ্টি ফাইভ পাৰ্চেণ্টতকৈ কম হয় তেতিয়াহ'লে আপোনালোকে টেটৰ কাৰণে চি টেতেই হওক বা আছামতেই হওক তাৰ কাৰণে আপোনালোকে কোৱালিফাইড নহয় যদি আপোনালোকে কোৱালিফাইড হ'ব বিচাৰিছে তেতিয়া এই আসাম ষ্টেট অপেন স্কুলৰ জৰিয়তে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা পুনৰ অৱতীৰ্ণ হয় এই পৰীক্ষাত পুনৰ অৱতীৰ্ণ হৈ এই ফিফটি পাৰ্চেণ্ট পৰীক্ষাত পাব পাৰে অৰ্থাৎ ভালদৰে যদি পঢ়ি পেলাই পৰীক্ষা দিয়ে পুনৰ ফিফটি পাৰ্চেণ্ট হোৱাৰ সুবিধা এটা অসম চৰকাৰে আপোনালোকক কৰি দিছে বা আমাক কৰি দিছে এতিয়া আজি মই ক'বলৈ যাম এই যিখিনি ষ্টাডি চেণ্টাৰ আছে আছাম ষ্টেট অপেন স্কুলৰ সমূহ গোটেই ডিষ্ট্ৰিক্টবোৰৰ যিবিলাক ষ্টাডি চেণ্টাৰ আছে ক'ত ক'ত কিমানখন ষ্টাডি চেণ্টাৰ আছে তাৰ বিষয়ে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে ক'বলৈ যাম আপোনালোকে যদি এনেধৰণৰ শিক্ষা সংক্ৰান্তীয় যিকোনো বা বাতৰি খা খবৰসমূহ পাই থাকে পাই থাকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল পালে লাইক কৰাৰ লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল আজি মই আপোনালোকক ক'বলৈ গৈ আছোঁ প্ৰথমতে বৰপেটা ডিষ্ট্ৰিক্টৰ যিসমূহ ষ্টাডি চেণ্টাৰ আছে প্ৰথমতে তাৰ বিষয়ে তাতে নটা ষ্টাডি চেণ্টাৰ আছে মধ্য ব বজালী কলেজ হাউলী জুনিয়ৰ কলেজ শ্ৰীমন্ত শংকৰ মাধৱ জুনিয়ৰ কলেজ হৰেন্দ্ৰ চিত্ৰ জুনিয়ৰ কলেজ খঙৰা আঞ্চলিক জুনিয়ৰ কলেজ মণ্ডিয়া আঞ্চলিক জুনিয়ৰ কলেজ আজাদ আঞ্চলিক জুনিয়ৰ কলেজ বৌশী বাণীকান্ত কাকতি কলেজ ভৱানীপুৰ আঞ্চলিক কলেজ বৰপেটা ডিষ্ট্ৰিক্টৰ মুঠ নখন কলেজ আছে য'ত নেকি আছাম ষ্টেট অ'পেন স্কুলৰ ষ্টাডি চেণ্টাৰ দিয়া হৈছে তাৰপিছতে আহিব বঙাইগাঁও ডিষ্ট্ৰিকৰ বঙাইগাঁও ডিষ্ট্ৰিকৰ মাত্ৰ একমাত্ৰ এখন ষ্টা ষ্টাডি চেণ্টাৰ আছে যিটো হ'ল বঙাইগাঁও কলেজতহে মাত্ৰ ষ্টাডি চেণ্টাৰ দিয়া হৈছে ষ্টেট অপেন স্কুলৰ তাৰপিছতে আহিব বাক্সা জিলাৰ বাক্সা জিলাৰ দুটা আছে ষ্টাডি চেণ্টাৰ কুমাৰীকতা কলেজ আৰু শ'লবাৰী কলেজ তাৰপিছত আহিব কাছাৰ কাছাৰৰ মুঠ সোতৰটা ষ্টাডি চেণ্টাৰ আছে প্ৰথমটো হৈছে গভ্ট বইজ হাই ছেকেণ্ডেৰী স্কুল শিলচৰ মহেন্দ্ৰ কুমাৰ দে জুনিয়ৰ কলেজ এম এ লস্কৰ জুনিয়ৰ কলেজ চিৰাজুল আলী হাই ছেকেণ্ডেৰী স্কুল কাতিগড় জুনিয়ৰ কলেজ আৰু জিল কদৰ আলী হাই ছেকেণ্ডেৰী স্কুল তাৰপিছতে আহিব চিৰাং ডিষ্ট্ৰিক্টৰ একমাত্ৰ অপেন স্কুলখনৰ ষ্টাডি চেণ্টাৰ হ'ল আমগুৰি হাই ছেকেণ্ডেৰী স্কুল ছয় নম্বৰতে আহিব দৰঙৰ দৰঙৰ বুঢ়ীনগৰ কলেজ সাত নম্বৰত আহিব ধেমাজি ডিষ্ট্ৰিক্ট ধেমাজি ডিষ্ট্ৰিক্টত মুঠ চাৰিখন চাৰিটা ষ্টাডি চেণ্টাৰ দিয়া আছে সেইকেইটা হ'ল চিলাপথাৰ জুনিয়ৰ ছাইন্স কলেজ চিলাপথাৰ ডিমৌ জুনিয়ৰ কলেজ মিংমাং জুনিয়ৰ কলেজ কাকতি ব্লক জুনিয়ৰ কলেজ আঠ নম্বৰতে আহিব ধুবুৰী ডিষ্ট্ৰিক্টৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ মুঠ সাত সাতটা ষ্টাডি চেণ্টাৰ আছে ধুবুৰী গাৰ্লছ কলেজ জুনিয়ৰ কলেজ আলমগঞ্জ ৰঙামাটি জুনিয়ৰ কলেজ এছ পি এইচ এছ স্কুল কছাখানা হাই ছেকেণ্ডেৰী স্কুল বিলাসীপাৰ্ডা কলেজ এছ আলি হায়াৰ ছেকেণ্ডেৰী স্কুল শালকুছা শালকুছা হায়াৰ ছেকেণ্ডেৰী স্কুল যিবোৰ ঘৰত দুটা ষ্টাডি চেণ্টাৰ আছে খৱাং হায়াৰ ছেকেণ্ডেৰী স্কুল মৰাণ জুনিয়ৰ কলেজ দহ নম্বৰতে আছে ডিমা হাছাও ডিষ্ট্ৰিক্ট তাতে দুটা ষ্টাডি চেণ্টাৰ জে বি হাজগৰ কলেজ মহোৰ এইচ এছ স্কুল সাত ন এঘাৰ নম্বৰতে আছে গোৱালপাৰা ডিষ্ট্ৰিক্ট ইয়াত মুঠ ষ্টাডি চেণ্টাৰৰ সংখ্যা হ'ল তিনিটা এছ বি পি মেম'ৰিয়েল এইচ এছ স্কুল মৰ নৈত আছে এফ এ আহমেদ জুনিয়ৰ কলেজ ক্ষুদ্ৰ পৈটৰ পইটাৰী জুনিয়ৰ কলেজ এইটো আছে গোৱালপাৰা ডিষ্ট্ৰিক্টৰ তিনিখন তাৰপিছতে আহিব ডিষ্ট্ৰিক্ট গোলাঘাটৰ গোলাঘাটৰ চাৰিটা ষ্টাডি চেণ্টাৰ বোকাঘাট হায়াৰ ছেকেণ্ডেৰী স্কুল জে ডি এছ জি কলেজ বোকাখাত দৈয়াং জুনিয়ৰ কলেজ আৰু সৰু পথাৰ হায়াৰ ছেকেণ্ডেৰী স্কুল হাইলাকান্দেৰী ডিষ্ট্ৰিক্টৰ তিনিটা গফ্ট ভি এম হায়াৰ ছেকেণ্ডেৰী স্কুল হাইলাকান্দি ওমেন্স জুনিয়ৰ কলেজ আৰু পাব্লিক হায়াৰ ছেকেণ্ডেৰী স্কুল যোৰহাটৰ একমাত্ৰ ষ্টাডি চেণ্টাৰটো হ'ল যোৰহাট গফ্ট বইজ হায়াৰ ছেকেণ্ডেৰী এণ্ড এম পি স্কুল কামৰূপ ডিষ্ট্ৰিক্টৰ মোৰ চাৰিটা চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰটা মুঠ সোতৰটা ষ্টাডি চেণ্টাৰ আছে আৰ জে জুনিয়ৰ কলেজ টি চি গভট গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী এন এম পি স্কুল চন্দ্ৰপুৰ কলেজ দিছপুৰ কলেজ পশ্চিম গুৱাহাটী মহাবিদ্যালয় কমলপুৰ জুনিয়ৰ কলেজ সোণাৰাম হায়াৰ ছেকেণ্ডেৰী স্কুল বাৰীগ হৌজা হায়াৰ ছেকেণ্ডেৰী স্কুল কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া জুনিয়ৰ কলেজ হেঙেৰাবাৰী জুনিয়ৰ কলেজ ৰঙিয়া হায়াৰ ছেকেণ্ডেৰী স্কুল পশ্চিম বৰিগ আঞ্চলিক জুনিয়ৰ কলেজ হাজো এছ বি এছ কে আৰ হায়াৰ ছেকেণ্ডেৰী স্কুল মলয়বাৰী জুনিয়ৰ কলেজ এইচ এছ বাণী বিদ্যাপীঠ কামৰূপ গাৰ্লছ জুনিয়ৰ কলেজ কাৰ্বি আংলং জিলা জিলাৰ একমাত্ৰ ষ্টাডি চেণ্টাৰটো হ'ল হাওৰাঘাট হায়াৰ ছেকেণ্ডেৰী স্কুল কৰিমগঞ্জ ডিষ্ট্ৰিকৰ মুঠ ছটা ষ্টাডি চেণ্টাৰ আছে কৰিমগঞ্জ গভ হায়াৰ ছেকেণ্ডেৰী স্কুল নাৰায়ণ নাথ হায়াৰ ছেকেণ্ডেৰী স্কুল বুধন হায়াৰ ছেকেণ্ডেৰী স্কুল ৰামকৃষ্ণ নগৰ কলেজ স্বামী বিবেকানন্দ জুনিয়ৰ কলেজ মডেল এইচ এছ স্কুল কোকৰাঝাৰ চাৰিখন আছে ছাইন্স কলেজ বৰফা বড়ফা ইউ এন ব্ৰহ্ম জুনিয়ৰ কলেজ হাতীধোৰা জুনিয়ৰ কলেজ বগৰীবাৰী জুনিয়ৰ কলেজ লখিমপুৰ অৰ্থাৎ মোৰ নিজৰ ডিষ্ট্ৰিকৰ ষ্টাডি চেণ্টাৰকেইটা হ'ল মই লখিমপুৰৰ পৰা লখিমপুৰৰ হয় লখিমপুৰৰ মুঠ এঘাৰটা ষ্টাডি চেণ্টাৰ আছে ভি ভি ৰাম হাজৰিকা জুনিয়ৰ কলেজ নাওগোচাই জুনিয়ৰ কলেজ হাৰ্হি জুনিয়ৰ কলেজ ব্ৰহ্মপুত্ৰ ভেলী একাডেমী বা বি ভি এ আই বি এম একাডেমী অৰুণৰী জুনিয়ৰ কলেজ লালুক জুনিয়ৰ কলেজ উত্তৰ পূৰ্বাঞ্চল কলেজ পূৱ বিক্ৰং জুনিয়ৰ কলেজ ৰাজগড় জুনিয়ৰ কলেজ মই পঢ়া কলেজখন ইয়াত নাই মই পঢ়িছিলোঁ এন এল কলেজত এন এল কলেজত কোনো ষ্টাডি চেণ্টাৰ দিয়া নাই ইয়াতে মৰিগাঁও ডিষ্ট্ৰিক্টৰ মোট দুটা চেণ্টাৰ আছে লাহৰিঘাট জুনিয়ৰ কলেজ এইচ এম জুনিয়ৰ কলেজ তাৰপিছত আহিব নগাঁও ডিষ্ট্ৰিক্টৰ মুঠ পাঁচটা ষ্টাডি চেণ্টাৰ আছে নগাঁও জুনিয়ৰ কলেজ কামৰূপ কামপুৰ এইচ এছ এণ্ড এম পি স্কুল ৰামানুজন জুনিয়ৰ কলেজ সন্দীপনী জুনিয়ৰ কলেজ হুজাই কলেজ ইত্যাদি নলবাৰী ডিষ্ট্ৰিক্টৰ পাঁচটা চাৰিটা আছে গভ গভ গৰ্ডন এইচ এছ স্কুল গভ্ড গৰ্ডন গৰ্ডন স্কুল গৰ্ডন হায়াৰ ছেকেণ্ডেৰী স্কুলখন তিহু কলেজ নলবাৰী কমাৰ্চ কলেজ দক্ষিণ নলবাৰী জুনিয়ৰ কলেজ শিৱসাগৰৰ একমাত্ৰ ষ্টাডি চেণ্টাৰটো হ'ল পানীদিহিং জুনিয়ৰ কলেজ শোণিতপুৰত তিনিটা ষ্টাডি চেণ্টাৰ তেজপুৰ কলেজ লোহিতমুখ হায়াৰ ছেকেণ্ডেৰী স্কুল এল জি বি গাৰ্লছ কলেজ তিনিচুকীয়াত এটাই ষ্টাডি চেণ্টাৰ আছে শদিয়া গভ হায়াৰ ছেকেণ্ডেৰী স্কুল ওদালগুৰিত এটাই আছে ৰৌতা কলেজ ৰৌতা চাৰিআলি ওদালগুৰি মই বৰ্তমান এইটো মই অফিচিয়েল ৱেবছাইটৰ পৰা লৈছোঁ অৰ্থাৎ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেচন কাউন্সিলৰ যিটো অফিচিয়েল ৱেবছাইট আপোনালোকেও যদি ইচ্ছা কৰে ইয়াত গৈ ভিজিট কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে টাইপ কৰিব লাগিব কোনো এটা ব্ৰাউজাৰত গৈ ডাব্লিউ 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 ডট আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউ কাউন্সিল অৰ্থাৎ এ এইচ এছ ইচি ডট এন আই চি ডট ইন এই ৱেবচাইটটোত গৈ আপোনালোকে নিজেই গৈ পেলাই এই ভি ডি এফ ফাইলটো ডাউনলোড কৰিব পাৰিব যদি এছ অ' এছ সংক্ৰান্তীয় আন আন বেলেগবোৰ ভিডিঅ' ইয়াৰ সংক্ৰান্তীয় এডমিশ্যন সম্পৰ্কীয় বা ৰিজাল্ট সম্বন্ধীয় যদি আপোনালোকক কোনো ইনফৰ্মেশ্যন দৰকাৰ হয় তেতিয়া কমেণ্ট বক্সত জনাব মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক ভিডিঅ'ৰ জৰিয়তে ক'বলৈ চেষ্টা কৰিম তো আজিলৈ ইমান লৈ যদি ভিডিঅ'টো ভাল পালে এনেধৰণৰ ভিডিঅ' পাব বিচাৰে ভৱিষ্যতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ